নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ শস্যৰ সময়সূচী সম্পৰ্কত। ইতিমধ্যে আপোনালোক বহুতে এই সম্পৰ্কত কমেণ্ট কৰিছিল, বিশেষকৈ আত্মসহায়ক গোটৰ যিসকল মহিলা কৃষিৰ লগত জড়িত, অৰ্থাৎ কৃষি সখী হিচাপে যিসকল মহিলাই কাম কৰি আছে, সেইসকল মহিলাই যিহেতু কেলেণ্ডাৰ প্ৰস্তুত কৰিব লাগে। গতিকে এই কেলেণ্ডাৰখন প্ৰস্তুত কৰিবলৈ যাওঁতে আপোনালোকে প্ৰথমতে জানিব লাগিব অসমত শস্যৰ সময়সূচী কেনেকুৱা হয়। এতিয়া শস্যৰ সময়সূচী বুলি ক'লে মানে কোনটো মাহত কি খেতি কৰিব পাৰে, তাৰ লগতে কি খেতি কিমান সাৰ প্ৰয়োগ কৰিব লাগে, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যদি আপুনি SHGৰ লগত জড়িত বা আপুনি যদি এজন খেতিয়কো হয়, তেতিয়াহ'লে আপোনাৰ বাবে এইখিনি যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। যিহেতু এই শস্যৰ সময়সূচী এইখন হ'ল অসম চৰকাৰৰ শস্যৰ সময়সূচী। এই শস্যৰ সময়সূচীখন অনুসৰণ কৰিয়েই কৃষি সখীসকলে তেওঁলোকৰ কেলেণ্ডাৰ প্ৰস্তুত কৰিব পাৰে। বহাগ, জেঠ, আহাৰ এই তিনিটা মাহত কি শস্য হয় আৰু এই শস্যসমূহৰ বাবে আপোনালোকে কেনেকুৱা ধৰণৰ কৃষিৰ দিহা দিব লাগে সেই সম্পৰ্কে প্ৰথমতে আপোনালোকে চাই লওক। শস্য শালি ধান বিশেষকৈ বহাগ, জেঠ, আহাৰ মাহত শালি ধানৰ খেতি আৰম্ভ হয়। বীজ সিঁচাৰ সময় আপোনালোকে চাওক, জেঠৰ মাজভাগৰ পৰা আহাৰৰ শেষ ভাগৰ ভিতৰত কঠীয়াতলিত বীজ সিঁচিব লাগিব। আহাৰৰ মাজভাগৰ পৰা শাওণ মাহৰ ভিতৰত মূল পথাৰত ৰুৱক। প্ৰতি বিঘাত সাৰৰ পৰিমাণ চাওক, পথাৰ প্ৰস্তুতিৰ সময়ত 13 কুইণ্টেল পচন সাৰ প্ৰয়োগ কৰক। আৰু চাপৰ জাত ইউৰিয়া 18 কিলোগ্ৰাম, একক ছুপাৰ ফছফেট 17 কিলোগ্ৰাম, MOP 9 কিলোগ্ৰাম, ওখ জাতত হ'লে ইউৰিয়া 6 কিলোগ্ৰাম, একক ছুপাৰ ফছফেট 8 কিলোগ্ৰাম, MOP 2 কিলোগ্ৰাম। এতিয়া অনুমোদিত জাত আৰু কৃষিকাল চাওক, মধ্যমীয়া চাপৰ জাতত IR 36, 110, 125, জয়া 125, 130, পংকজ 145, 150, লখিমী, বাহাদুৰ, পিয়ালী, কুশল, মণিৰাম, ৰঞ্জিত, অভিষেক, নবীন। আৰু বৰা ধান যদি হয় বঙালী, ভোগালী, আঘোণী। আৰু বহুতৰপীয়া কৃষিৰ বাবে উপযোগী জাত যেনে সত্য, বসুন্ধৰা, জহা, কেতেকী জহা, ওখ জাতত মনোহৰ পালি, মচুৰি, স্বৰ্ণপ্ৰভা। বানপানীৰ পিছত পলমকৈ কৰিব পৰা জাত হ'ল মনোহৰ শালি, বিৰাজ, শোলপোনা, প্ৰসাদভোগ। ছটিয়াই কৰিব পৰা শেহতীয়া শালি হ'ল লুইত, দিচাং, কপিলি। আৰু দ অঞ্চলৰ বাবে প্ৰয়োজনীয় চাওক প্ৰফুল্ল, গীতেশ। হঠাৎ বানপানী হোৱা অঞ্চলৰ বাবে জলশ্ৰী, জলকুঁৱৰী। ভিন ভিন পৰিস্থিতিৰ বাবে কিছুমান নতুন জাতো ইতিমধ্যে আহিছে। মূলা গাভৰু, স্বৰ্ণচাক, চক্ৰলাহী, ডিফলু, ধনচিৰি, মানা, BR11, চাপ 1। কম সাৰুৱা অঞ্চলৰ বাবে কিছুমান আছে শস্য গান্ধাৰী, মোহন, শ্ৰীমন্ত, ভাৰতী। আটাইকেইটাই জাত ব্লাষ্ট বেমাৰ প্ৰতিৰোধী। তেনেকৈ বৰ্ণশংকৰ জাত আছে চাওক, NK, CRR H2, CRR HR5, চাহিদ্ৰী, JK। এইবোৰ হ'ল শস্যখিনিৰ বাবে কৃষি দিহা আপুনি কেনেকৈ দিব। 10 চানিকীয়া অঞ্চলত চাওক, 10 চানিকীয়া অঞ্চলৰ বাবে ৰঞ্জিত, বাহাদুৰ, পিয়লি, মণিৰাম, পংকজ, কুশল আদিৰ বাবে জাতৰ খেতি কৰক। আৰু মধ্যমীয়া চানিকীয়া পথাৰৰ বাবে আপুনি য'ত শালি খেতিৰ পাছত শাক পাচলি খেতি, সৰিয়হৰ খেতি কৰা হয়, তেনে অঞ্চলত সত্য, বসুন্ধৰা, স্বৰ্ণপ্ৰভা আদিৰ দৰে মধ্যমীয়া কৃষিকালৰ বীজ ব্যৱহাৰ কৰক। প্ৰয়োজন সাপেক্ষে শস্য ৰক্ষাৰ ব্যৱস্থা লওক। বাও ধানৰ খেতি চাওক, ফাগুন মাহৰ মাজভাগৰ পৰা বহাগ মাহৰ মাজভাগলৈকে আপোনালোকে বাও ধানৰ খেতি কৰিব পাৰে। ইউৰিয়া 9 কিলোগ্ৰাম দিব ইয়াত। আৰু জাতবোৰ চাওক, মাগুৰী, পানী কেঁকুৱা, পদ্মপানী, পানীন্দ্ৰ, পদ্মনাথ, নেঘেৰী, কেঁকুৱা, পঞ্চানন, পদুমণি। এইখিনি হ'ল আপোনালোকৰ জাত শালি ধানৰ। জাতখিনিৰ বাবে কেনেকৈ কাম কৰিব চাওক, ভেঁকুৰ নাশকেৰে বীজ শোধন কৰিব লাগে। আহু খেতি কৰা অঞ্চলত 8 কিলোগ্ৰাম আহুৰ লগত 2 কিলো বাও ধানৰ বীজ সিঁচক। পদ্মপানী জাতটো কমদিনীয়া আৰু উফৰা বেমাৰী প্ৰতিৰোধী। তাৰপিছতে চিৰা বিন্ধা পোক নিয়ন্ত্ৰণৰ বাবে মালাথিয়ান 50 EC 1.15 মিলিলিটাৰ প্ৰতি লিটাৰ পানীত মিহলাই প্ৰয়োগ কৰক। ৰহৰৰ শাৰীৰ মাজত মগুমাহ বা মাটিমাহ তিল সিঁচক। ফুল ফুলাৰ সময়ত নিৰাই দিয়াৰ লগতে মাটি চপাই দিয়ক। বাদাম বৰ্ষাকালীন, জেঠ মাহৰ মাজভাগৰ পৰা শাওণ মাহৰ মাজভাগলৈকে বাদাম সিঁচিব পাৰে। পচন সাৰ 13 কুইণ্টেল, ইউৰিয়া 6 কিলোগ্ৰাম, একক ছুপাৰ ফছফেট 33 কিলোগ্ৰাম, MOP 7 কিলোগ্ৰাম। তো ফাগুনৰ মাজভাগৰ পৰা বহাগৰ মাজভাগলৈ আপোনালোকে আহু সিঁচিব পাৰে।
পচন সাৰ তাত আপোনালোকে দিব লাগিব কিমান 15 কুইণ্টেল, ইউৰিয়া 12 কিলোগ্ৰাম, একক ছুপাৰ ফছফেট 17 কিলোগ্ৰাম। জাতৰ গোবিন্দ আয়াৰ আৰু ৰাচি, ওখ জাতৰ বাংলামী, ৰঙাদৰিয়া আৰু আহুজহা। কঠীয়াতলি ধৰি মুঠ নিয়মীয়াকৈ পৰ্যবেক্ষণ কৰক। শস্যৰ ক্ষতিগ্ৰস্ততাৰ মাপ নিৰ্ধাৰণ কৰি শস্য ৰক্ষাৰ ব্যৱস্থা লওক। নেক্সট আহিলে ফাগুনৰ মাজভাগৰ পৰা বহাগৰ মাজভাগলৈ কঠীয়াতলিত বীজ সিঁচক। চ'তৰ মাজভাগৰ পৰা জেঠৰ মাজভাগৰ ভিতৰত মূল পথাৰত ৰোৱক। এতিয়া ইয়াত আপোনালোকে কিমান কি দিব সেইখিনি ইয়াত উল্লেখ আছে চাওক। অধিক উৎপাদনৰ বাবে শস্যডৰা কি কৰিব, পৰ্যবেক্ষণৰ লগতে আপোনালোকে পৰিচৰ্যা কৰিব লাগিব। ইয়াৰ পাছত চাওক শাওন ভাদ আহিন। শাওন ভাদ আহিন মাহত কি খেতি কৰিব? ভাদ মাহত বিশেষকৈ বৰ্ষাকালীন মগু মাহ আৰু প্ৰতি বিঘা সাৰৰ পৰিমাণো চাই লওক। পচন সাৰ 1.3 কুইণ্টেল, ইউৰিয়া 3 কিলোগ্ৰাম, একক ছুপাৰ ফছফেট 30 কিলোগ্ৰাম, MOP 3.5 কিলোগ্ৰাম। গতিকে এইখিনি ইয়াত উল্লেখ আছে। কৃষি দিহা আপোনালোকে কেনেকৈ দিব? ৰাইজোবিয়াম কালচাৰেল বীজ শোধন কৰক। pHৰ মান 6 ৰাখিবলৈ প্ৰয়োজন অনুসৰি চূণ প্ৰয়োগ কৰক। দাগ পৰা বেমাৰ প্ৰতিৰোধ কৰিবলৈ কপাৰ অক্সিক্ল'ৰাইড ব্যৱহাৰ কৰক। ব্লাইট বেমাৰ নিয়ন্ত্ৰণ কৰিবলৈ কাৰ্বেণ্ডাজিম 0.5% স্প্ৰে কৰক। একেদৰে বৰ্ষাকালীন আপোনালোকে মাটিমাহো সিঁচিব পাৰে। মগু মাহৰ বাবে যিখিনি পৰিচৰ্যা সেইখিনি একেখিনিয়ে হয় ভাদ মাহত। আৰু তিল, আহাৰৰ মাজভাগৰ পৰা শাওনৰ শেষলৈ তিলৰ খেতি কৰিব পাৰে। আহাৰৰ মাজভাগৰ পৰা শাওনৰ শেষলৈ। এতিয়া তিলৰো বিভিন্ন ধৰণৰ জাত আছে। মাধৱী, গৌৰী, পাঞ্জাৱ তিল, পাৰ্বত্য অঞ্চলৰ বাবে AST তিল। এতিয়া এইখিনি কৰিবৰ বাবে মাধৱী, বিনায়ক আদি হ্ৰস্বকালীন জাতৰ খেতিৰ পিছত সৰিয়হ খেতি কৰক। ব্লাইট আক্ৰান্ত অঞ্চলত আগতীয়াকৈ তিল খেতি কৰিব লাগে। নেক্সট আহিন মাহত আপোনালোকে মাকৈ খেতি কৰিব পাৰে। আহিন মাহত মাকৈ খেতি কৰক। আৰু মাকৈ বৰ্ণশংকৰ জাত আছে কিছুমান, গংগা যেনেকৈ ডেক্কান হাইব্ৰিড, বিজয় কিষাণ, এইখিনি আপোনালোকে আনিব পাৰে। শীতকালত বাদাম খেতি কৰিব পাৰে আহিন মাহত। ফুলকবি এতিয়া আগতীয়া জাত শাওন মাহৰ প্ৰথম সপ্তাহৰ পৰা তৃতীয় সপ্তাহলৈকে। মধ্যমীয়া জাতটো আপোনালোকে ভাদৰ তৃতীয় সপ্তাহৰ পৰা কাতি মাহৰ মাজভাগলৈকে। শেহতীয়া জাতটো হ'ল কাতি মাহৰ পৰা তৃতীয় সপ্তাহলৈ। এতিয়া ইয়াত পচন সাৰ কেনেকৈ দিব? 1 কুইণ্টেল পচন সাৰ 1.3 কুইণ্টেল প্ৰতি বিঘা মাটিত আপোনালোকে মন কৰিব। আৰু আগতীয়া সঁচ আৰ্লি কুঁৱৰী, পুছা কেতেকী, পুছা দীপালী। মধ্যমীয়া সঁচ হ'ল ইম্প্ৰুভড আৰু জাপানীজ স্ন'বল। পুছা চিন্থেটিক মেইন ক্ৰপ পাটনা। শেহতীয়া জাত হ'ল স্ন'বল 16, পুছা স্ন'বল K1 হিচাৰ 1। গতিকে এই যিখিনি বিছাজাতীয় পোক ইয়াত লাগে বা পাত খোৱা পোক নিয়ন্ত্ৰণৰ বাবে প্ৰতি লিটাৰ পানীত আপোনালোকে মালাথিয়ান 50 ইঞ্চি 1.5 লিটাৰ মিহলাই প্ৰয়োগ কৰিব লাগিব। গতিকে এইখিনি ইয়াত এনেকৈ আপোনালোকে চাব পাৰে কোন মাহত কি খেতি কৰিব। বন্ধাকবি খেতি ভাদ মাহৰ তৃতীয় সপ্তাহৰ পৰা। ব্ৰুকলি ফুলকবিৰ দৰে যিটো হয় সেইটো তেনেকৈ। বিলাহী খেতি আহিনৰ মাজভাগৰ পৰা আঘোণ মাহলৈকে। বেঙেনা খেতি ভাদ মাহৰ মাজভাগৰ পৰা কাতি মাহৰ মাজভাগলৈকে। আৰু এইখিনি কেনেকৈ প্ৰতিপাল কৰিব বা ইয়াত কিমানকৈ সাৰ দিব এইখন আপোনালোকক মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম। সম্পূৰ্ণ তথ্যখিনি এইখনৰ পৰা আপোনালোকে চাই ল'ব পাৰে। এতিয়া ইয়াৰ লগতে আহিলে সৰিয়হ খেতি চাওক। কাতি মাহত সৰিয়হ খেতি কেনেকৈ কৰিব, প্ৰতি বিঘা মাটিত আপোনালোকে কিমান পৰিমাণৰ সাৰ দিব পাৰিব আৰু কেনেকৈ এইখিনি প্ৰতিপাল কৰিব সেই সম্পৰ্কেও ইয়াত আছে। কাতি যেনেকৈ আঘোণ পুহত সেই খেতি কৰিব লাগিব। কচু মাহৰ খেতি কাতি মাহত আপোনালোকে কৰিব পাৰে। মটৰ মাহ আহিন মাহৰ শেষৰ ফালে। বড়ো ধান কাতি মাহৰ মাজভাগৰ পৰা পুহ মাহৰ মাজভাগলৈ। আবিদ ধান কাতি মাহৰ শেষৰ সপ্তাহৰ পৰা কৰিব পাৰে। ঘেঁহু এতিয়া ব্ৰহ্মপুত্ৰ উপত্যকাৰ উত্তৰ মণ্ডলৰ জিলাসমূহৰ বাবে কাতি মাহৰ 20 তাৰিখৰ পৰা কৰিব পাৰে। মৰাপাটৰ খেতি চাওক। ফাগুনৰ প্ৰথম সপ্তাহৰ পৰা বহাগৰ দ্বিতীয় সপ্তাহলৈ কৰিব পাৰে। মিঠা মৰাপাট যদি আপোনালোকে ৰুব খুজিছে তেতিয়াহ'লে চ'ত মাহৰ প্ৰথম সপ্তাহৰ পৰা জেঠৰ শেষ সপ্তাহলৈকে আপোনালোকে সিঁচিব পাৰে। আগতীয়া আহু ধান সিঁচিলে মাঘ মাহৰ শেষৰ পৰা ফাগুন মাহৰ প্ৰথম ভাগত। গ্ৰীষ্মকালীন বাদাম খেতি কৰিব পাৰে। বৰ্ষাকালীন মাকৈ খেতি কৰিব পাৰে। এই তালিকাখনৰ পৰা নিশ্চয় আপোনালোকে এই কথাটো গম পাইছে যে অসমত কোন মাহত কি খেতি হয় আৰু খেতিসমূহ কেনেকৈ কৰিব। যদি দ অঞ্চলৰ হয়, বাম অঞ্চলৰ হয় বা বেছিকৈ পানী নথকা অঞ্চলৰ হয় তেতিয়াহ'লে সেই খেতি কেনেকৈ কৰা হ'ব, কিমানখিনি তাত দৰৱ দিব লাগিব বা সাৰ কি দিব লাগিব সেই সম্পৰ্কে সম্পূৰ্ণ তথ্য আছে এই শস্যৰ সময়সূচীখনত, যিখন অসম চৰকাৰে প্ৰকাশ কৰিছিল। এতিয়া চাওক,
যদি আপুনি এগৰাকী কৃষি সখী তেতিয়াহ'লে আপুনি এই শস্যৰ তালিকাখন তন্নতন্নকৈ পঢ়ক। মাহ অনুসৰি আপোনালোকে কোনটো খেতি কেতিয়া কৰিব লাগে তাৰ এখন কেলেণ্ডাৰ প্ৰস্তুত কৰক আৰু কোনটো খেতি কোন ঠাইত হ'ব বা সেই খেতিটোৰ বাবে আপুনি কি সাৰ প্ৰয়োগ কৰিবৰ বাবে উপদেশ দিব সেই সকলো কথাখিনি আপোনালোকে কেলেণ্ডাৰত প্ৰস্তুত কৰক। প্ৰথমতে কেলেণ্ডাৰত আপোনালোকে ডেট ৱাইজ কোনটো খেতি কেতিয়া কৰিব সেইখিনি লিখক আৰু কোনটো খেতিৰ বাবে কি দিব সেইখিনি আপোনালোকে ডায়েৰীত লিপিবদ্ধ কৰক বা খেতি কোনটো শস্য আপোনালোকে কোনটো অঞ্চলত দিলে বেছিকৈ উপকৃত হ'ব খেতিয়কসকল সেই সম্পৰ্কেও আপোনালোকে অনুসন্ধান কৰক। এই কথাখিনি যিহেতু কৃষি সখীসকলক ট্ৰেইনিঙত কোৱা হয় তথাপিতো বহুতে কমেণ্ট কৰি সুধিছিল যে কেনেকৈ আমি কৃষি সখীসকলে কাম কৰিব লাগে, গতিকে সেইবাবে আজি ভিডিঅ'টোত মই এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে তেনেহ'লে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।